বটদ্রুয়া ব্লক কংগ্রেস কমিটির সৈজনত অনুষ্ঠিত এখনই দলীয় সভাত উপস্থিত সাংসদ প্রদ্যুৎ বৰদলৈ। ঠিঙৰ কংগ্রেসের রাজীব ভবনত বটদ্রুয়া ব্লক কংগ্রেসের উদ্যোগত শনিবারে বিয়লি অনুষ্ঠিত হয় এখনই দলীয় সভা। বটদ্রুয়া ব্লক কংগ্রেসের বিষয়ববীয়াসকল, সমূহ মণ্ডল কংগ্রেসের বিষয়ববীয়াসকলৰ লগতে বটদ্রুয়া ব্লক কংগ্রেস কমিটির বিষয়ববীয়াসকলের উপস্থিতিত অনুষ্ঠিত সভাত উপস্থিত থাকে বিধায়িকা শিবামণি বৰা। উক্ত সভাত উপস্থিত থাকে মৰিগাঁও জেলা তিৱা সাহিত্যসাহিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য ধৰ্মেন্দ্ৰ বৰদলৈ আৰু দলংঘাট ব্লক কংগ্ৰেছৰ সভাপতি মঞ্জুল বৰদলৈ আৰু কংগ্ৰেছৰ জ্যেষ্ঠ নেতাকৰ্মীসকল। উল্লেখ্য যে সমাগত লোকসভা আৰু পঞ্চায়ত নিৰ্বাচনত কেনেদৰে কংগ্ৰেছৰ ভেটি আৰু অধিক শক্তিশালী কৰিব পাৰি সেই বিষয়ে গুৰুত্বপূৰ্ণ আলোচনা কৰে উপস্থিত কংগ্ৰেছৰ নেতাকৰ্মীসকলৰ লগতে সাংসদ তথা নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে। আমাৰতো আমাৰ শক্তিৰ আধাৰ হ'ল আমাৰ দলৰ যিটো সংগঠন, আমাৰ দলৰ দলীয় কৰ্মী, একেবাৰে তৃণমূল পৰ্যায়ৰ আমাৰ সাংগঠনিক যিটো আমাৰ সবল স্থিতি আছে। গতিকে আজি মই এতিয়া এই বৰদোৱা সমষ্টিলৈ আহিছিলোঁ, আমাৰ সন্মানীয় বিধায়িকা, আমাৰ জিলা কংগ্ৰেছৰ সভাপতি, প্ৰমুখ্যে আমাৰ সকলো, আমাৰ ইয়াৰ যিজন আছে ব্লক কংগ্ৰেছৰ প্ৰেচিডেণ্ট, আমাৰ সকলো আমি একত্ৰিত হৈ আমি কথাবিলাক ফহিয়াই আলোচনা কৰিলোঁ। আৰু তেওঁলোকে এতিয়া আমাৰ গোটেই একেবাৰে সমুখ সমৰত নামিবৰ কাৰণে সকলোৱে একেবাৰে উত্তাল হৈ আছে। আৰু আমি দুটা সাম্প্ৰদায়িক দলৰ বিৰুদ্ধে আমি এই যুদ্ধত অৱতীৰ্ণ হ'ম, আৰু আমি আৰু এই বিষয়ে কোনো সন্দেহ নাই যে আমি যুদ্ধত কংগ্ৰেছ দলৰ প্ৰাৰ্থীসকল আমি জয়ী হ'ম। সেইটো এটা দুৰ্ভাগ্যজনক কথা, মই তেওঁৰ লগত কথাও পাতিছোঁ, তেওঁ অলপ মনত ক্ষোভ আছে, সেই ক্ষোভৰ নিৰসন কৰিবৰ কাৰণে দলে চেষ্টা কৰিছে। কৰিব পাৰে, কিছুমান ব্যক্তি আমাৰ দলতো আছে, যেনেকৈ বিজেপি দলতো আছে। সংসদত মই এইটো কথাই কৈছোঁ, সংসদত মোৰ লগত বিজেপি দলৰ সাংসদ, মোৰ বন্ধু ব্যক্তিগতভাৱে, বিজেপি দলৰ সাংসদ হাৰিয়ানাৰ বিজেন্দৰ সিং, এজন খুব পাৱাৰফুল বিজেপি সাংসদ, তেওঁ আহি পেলাই সিদিনাখন এমপি হৈ আছে এতিয়া মোৰ নিচিনা, তেওঁ আহি পেলাই কংগ্ৰেছ দলত যোগদান কৰিছে। আমাৰ ৰাজস্থানৰ আন এজন খুব দিগ্গজ যেনেকুৱা সাংসদ বিজেপি দলৰ, শ্ৰী কেশৱান, ৰাহুল কেশৱান, তেওঁ বিজেপি দল চুৰু সমষ্টিৰ পৰা, তেওঁ আহি পেলাই সিদিনাখন কংগ্ৰেছ দলত, মোৰ উপস্থিতিত কংগ্ৰেছ দলত আমাৰ হেডকোৱাৰ্টাৰত জইন কৰিছে। গতিকে এইবিলাক কিছুমান আছে, আৰু আমাৰ মাজৰে কিছুমান অলপ ধতুৱা লোক আছে, সেই অলপ ধতুৱা লোকে হঠাৎ উত্তাল হৈ যায়। আমি কৈছোঁ যে কংগ্ৰেছ দলত অলপ ধতুৱা মানুহৰ কোনো কাম নাই। বটদ্রুৰ পৰা আজাহাৰ উদ্দিন আহমেদৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।